প্রথম প্রশ্ন কিমান বয়সৰ ছোৱালীৰ লগত সম্ভোগ কৰি মজা লাগে প্রশ্ন উত্তর 20ৰ পৰা 26 বছৰ বয়সৰ ছোৱালীৰ লগত সেক্স কৰি মজা লাগে প্রশ্ন প্ৰথমবাৰ সম্ভোগ কৰোঁতে কেনেকুৱা কৈ কৰিব লাগে লিঙ্গটো তেল লগাই লাহে লাহে গিদাত বৰাব লাগে যাতে ছোৱালীজনীয়ে বেছি কষ্ট নাপায় পৰৱৰ্তী প্ৰশ্ন সম্ভোগ কৰাৰ সময়ত কেতিয়াও ছোৱালীয়ে বেছিকৈ চিঞৰে উত্তৰ লিঙ্গটো জোৰেৰে গিদাত ভৰাই দিলে জোৰেকৈ চিঞৰে প্ৰশ্ন কিছু সৰু ছোৱালীৰ স্থান কিয় বেছি ডাঙৰ হয় উত্তৰ যৌন উত্তেজনাৰ সময়ত বেছিকৈ নিজৰ স্তন পিটিকাৰ কাৰণে প্ৰশ্ন সম্ভোগ কৰাৰ সময়ত ক'ত মাৰিলে ছোৱালীজনী বেছি মজা পায় উত্তৰ টিকাত জোৰকৈ মাৰিলে প্ৰশ্ন কি ব্লাড গ্ৰুপৰ মানুহ ছেক্স কৰাৰ ইচ্ছা বেছি হয় উত্তৰ অ' ব্লাড গ্ৰুপৰ মানুহৰ বেছি থাকে উত্তেজনাটো প্ৰশ্ন মহিলাই কেনেকুৱা পুৰুষৰ লগত সম্ভোগ কৰি মজা নাপায় উত্তৰ যিবোৰ পুৰুষৰ পানী সোনকালে ওলাই যায় প্ৰশ্ন সম্ভোগ কৰাৰ বাবে কোন বেছি উত্তেজিত হৈ থাকে উত্তৰ ছোৱালীয়ে বেছি উত্তেজিত হৈ থাকে কিন্তু ক'ব নোৱাৰে